নমস্কাৰ, মই পংখী আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। এইফালে আমাৰ ইছু। এতিয়া মই দেহা মানে কি, এতিয়া আমি আজি ঘৰ আহিলোঁ, এইফালে বোকা আছে, ঘৰ আহিলোঁ। হেৰি কি কয়, দেহাৰ একজাম খতম আজি, আৰু তাতে চবে গম পাইছে বিয়া। এতিয়া গৈ আছোঁ বিয়া ঘৰত, আৰু বৌ মই গৈ আছোঁ, এতিয়া মাহঁত চব তাতে আছে, দাদাও তাতে আছে। ইছু পৰিবা, ধৰি লওক দেই, মোৰ একদম মানে ভয় লাগি থাকে। তো তাকে আজি দেখাম বিয়া ঘৰত কি কি হয়, আৰু কাইলৈ আছে জোৰোণ, তো জোৰোণতো অলপ অলপ দেখাব চেষ্টা কৰিম। গতিকে আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ, গতিকে চাই যাওক আৰু কি কি কৰোঁ ন বৌ। এইফালে আমাৰ ইছিলোঁ, ইছু ইতনা টাইম সে ধূপ চলা গিয়া থা, আমাৰ নিতে অঁ এতিয়াহে আহিছে আৰু। তাকে চাই থাকক আৰু কি কি কৰোঁ ন, আৰু ৰিলেশ্যনৰ মানুহবিলাকো আহিব, পাৰিলে দেখাম, নহ'লে লাজো লাগে, কিছুমানে লাজো কৰে, কিছুমানে ওলাব ট্ৰাই কৰে, তাকে দেখাম আৰু, চাই যাওক। সেইফালে পাইছোঁহি বিয়াঘৰ, আৰু এইখন চাওক মোৰ হাজবেণ্ডৰ গাঁও হয়, কিবা বেলেগ লাগি আছে, মানে নাহোৱে যে ন তেনেকৈ। এইফালে পেণ্ডেল চেণ্ডেল দিলেই, দিবই আকৌ, কালি বিয়া আকৌ ন, কিয় নিদিব। কাপোৰ কানি লগাই আছে এতিয়াও, ৰাতিলৈ হৈ যাব চাগে। বিচাৰি কৰে উচ টাইম চে পিঠা বনাই আছো, কিন্তু চবে খাই খাই খতমে কৰি দিছে, পৰ মে হি খায়া হওঁ চাৰ। সব আচ্ছে সে হুয়া হ্যাঁ না, এখানে লাডু বানাইছে, বহুত দুজনই বয়ে লাডু বানাইছে, আমি ছুই আলোই দিলো হি দিবলো, আৰু খালি হো হি গয়া, পুরা বিয়া গেল হইছে, পুরা আলো হি হইছে, এতিয়া ভাল লাগিছে না, আগে পুরা লোক হে, আর আমারা মামি পুরা খানা বানা মানে আমি এটা খাই দাম, আর আপনা বড় কোন দিছে কি বা হয় না জানো, আর কালে মো কালো মিলাব লাগিব। এই পেট বিষাইছে, মাংস বেছি খাইছা, মাংস বেছি খাইছা, মাংস বেছি খাইছা, মাংস বেছি খাইছা, কৈ দে আকৌ, মই ল'ম দে, আমাৰ মায়ে বিয়া ঘৰ সকাম বাৰ্থডে যি অকেজনে নহওক কিয় এইটো দায়িত্বই পায়, কাৰণ বহুত টেষ্টি বনাই যে। তোক চাই আৰু চাবস্ক্ৰাইবাৰ বাঢ়িছে আকৌ, আমাক চাই তই বেছি এই দুজনে কৈছে ন, আমি আমি দুজনীয়ে কৈছিলো, ইহঁতে হেল্প কৰি দিছে খালি, আৰু এয়া মোবাইলত ব্যস্ত, এয়া ধ্বংস পথাই গৈছে, ধ্বংস হ'ল, আপোনালোকে কৈ থাকে নহয়, এইফালে বৌ লাগি গ'ল মেহেন্দি লগাব নে, ইছু শুই আছে, বৌ খং মানে, উঠিলে মানে দিগদাৰ হৈ যাব,
মামাক নমস্কার। গুড মর্নিং, আজি হচ্ছে নেক্সট ডে। কালি রাতে 2টামান বজাত আমি আহি পাইছোহি। আর আজি চাওকসুন আমার কলিজাজনী খুলি গেছিল না, লাগিছে আমার ইস্ত্রীজনী কোয়া, কিউট লাগিছে নে মোক কোয়া, হ্যাঁ মরম লাগিছে না তাই। এটা আমি বিয়াঘর যাব ওলাইছো, আর আজি এটা বর্তমান আমার দেরিয়ে হয়েছে কারণ জুরুন অলরেডি গুছি গল আর আমি নগলো, কারণ বতর সাব। হ্যাঁ এইয়া দেখিছা না আমার চোতাল চাওক, বতর একদমে ভাল নহয়, কিন্তু উপায় নাই, এতিয়াতো যামে বাৰু বিয়া ঘর, কিন্তু জোৰোণত মই আৰু বৌ নগলো, অঙ্কিতা গৈছে। তাৰপিছত এতিয়া ৰাতিপুৱা মা দেউতাহঁতো গৈছে, কিন্তু দেখাবলৈ নহল, আৰু বৰষুণ বেছি আছিল আৰু কাম বনো কৰিছোঁ, তো সেইটো কাৰণে বৌ আৰু মই থাকিলোঁ। এতিয়া এনেই বিয়া ঘৰত যাম, কাম চাম কৰি দিম, তাৰপিছত দেখাম আৰু, তাৰপিছত ছোৱালী আনিবলৈ যাম, ছোৱালী আনিবলৈ যাওঁতে আপোনালোকক দেখাম। এতিয়া চাই থাকক আৰু কণ্টিনিউ, বৌ ওলাইছে লাহেকৈ আৰু ময়ো ওলাওঁগৈ, আমাৰ ইছু অলৰেডি ৰেডি হৈয়ে আছে ন ইছু, আৰু দেহা গৈছে বিয়া ঘৰতে ভাত পানী খাই, তাকো পঠিয়াই দিলোঁ কাৰণ লগৰবোৰ লগ পাইছে বহুত, তাৰ ফূৰ্তি মানে, তো সেইকাৰণে তাক আগতীয়াকৈ পঠিয়াই দিলোঁ। এতিয়া আমি যাম আৰু ওলাই কৰি লওঁ, গতিকে চাই থাকক আৰু কি কৰোঁ, যিমান পাৰোঁ দেখাব চেষ্টা কৰিম। তাই কি ক'ব বিচাৰিছে গম পাইছেনে, যেতিয়া দেখাক গৈছে তাই এইখিনি জেগাত বহি কান্দিছে, মানে তাই মানে দেখাক যাব নিদিয়া, দেহা দাদা তুমি নাযাবা, মানে তাইও যাব, তো সেইকাৰণে মানে একেলগে যাম বুলি ভাবিছিলে, কিন্তু দেহা আগতে গুচি গ'ল যে, গুচি যোৱাৰ সময়ত মানে ইছুৱে এইখিনিত বহি কান্দিছে, তাকে কৈছে ইছুৱে কান্দিছে ন ইছু। এতিয়া আমি যাম নহয়, দেহা দাদাক পাম তাত, অ'কে ৰেডি ৰেডি অ'কে। ব্লগ বনাইছে সবতে, হ্যাঁ কোয়া কোয়া কোয়া, হয়েছে হয়েছে, আচ্ছা এক মিনিট। হাই গাইস, আমি পঙ্কি, কুদিন সুদতে, হ্যাঁ কোয়া মামি ড্রেস পিনিছে, কি কইছিল কোয়া, মামি ড্রেস পিনিছে মু, হ্যাঁ এটা পেহি, পেহি কি কইছে, পেহি ড্রেস পিনিছে, আরে লাইকে বল সাবস্ক্রাইব করতে, লাইক সাবস্ক্রাইব কই দিবা, হ্যাঁ ওকে বাই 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 বাই। হয়ে গেল তাই ব্লগ বনা, এইফালে আমি ওলাইছো যাবলে, বহুত বোকা দেখিছেনে, উপায় নাই আৰু, আৰু এইফালে ইছু, পাপা যাব, দেহা যাব, তাই সব যাব, বিয়া মানে গেলি গৈছে আৰু, কি হয় ভগৱান জানে। আৰু এইযোৰ কাপোৰযোৰ মই এলিগেণ্ট ষ্ট'ৰৰ পৰা লৈছিলোঁ দেই, আপোনালোকে প্ৰায়খিনিয়ে চাগে চিনি পায়, আৰু যদি চিনি নাপায় তেতিয়াহ'লে ইনষ্টাগ্ৰামত আছে এলিগেণ্ট ষ্ট'ৰ বুলি, দীক্ষিতা বৰগোহাঁই তাই হয় ষ্ট'ৰটো, আৰু তাইৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। মোৰ বৰ ভাল লাগিছে কাপোৰযোৰ, কফি কালাৰ একদম ধুনীয়া ন বৌ, সেয়া আৰু তাকে এতিয়া যাওঁ, একদম চিম্পুলত ওলাইছোঁ দেই, একো মেকআপ চেকআপ কৰা নাই, আৰু মেকআপ চেকআপ নকৰোঁ বুলি আছোঁ এবাৰ, যি গৰম মেকআপ কৰিলে যে কি হ'ব আৰু, সেইকাৰণে একদম চিম্পুল, আৰু কাপোৰো আমাৰ একেবাৰেই চিম্পুল ন বৌ, কটনৰ কাপোৰ লৈছোঁ,
গরমত কোনে বোলো পিন্ধিব ইমান হেৰি পাটৰ কাপোৰ, সেইকাৰণে মই বৌ আৰু মই তেনেকেই লৈছোঁ। তাকে চাই যাওকচোন বাৰু কি কি কৰোঁ, যিমান পাৰোঁ দেখাব চেষ্টা কৰিম। এতিয়া জোৰোণ আহি পোৱাহি নাই বোলে, জোৰোণ মানে দিলেগৈ, দি পেলাই এতিয়াও আহি পোৱাহি নাই মানুহখিনি। তো আহিলে আপোনালোকক দেখুৱাম। এইফালে পালোহি আকৌ ঘৰ, তাত ভিডিঅ' বনাই পেলাই আপোনালোকক দেখাম বুলি ভাবিছিলোঁ, কিন্তু একো ভিডিঅ' বনোৱা নহ'লে, কাৰণ জোৰোণৰ পৰা মানুহ আহিছে। আহি আকৌ চাহ তাহ বনোৱা, তাৰপিছত ৰুমবিলাক অলপমান ঠিক কৰিলোঁ, বিয়া ঘৰ চবে কামত কামত লাগি আছে। আৰু ভালো নালাগে কাৰোবাক ক'বলৈ যে অলপমান ভিডিঅ' বনাই দিয়ক বা তেনেকুৱা, যিকণ কৰিছোঁ নিজে কৰিছোঁ। আৰু চবেই যিহেতু চবেই নিজৰ নিজৰ দায়িত্ব আছে, এখন বিয়া কেনেকৈ ভালদৰে চলাই ল'ব পাৰিছিলোঁ, নিজৰে ঘৰৰে বিয়া, তো সকলোকে এটা এটা দায়িত্ব দিয়া গৈছে, সেই হিচাপে কৰা গৈছে, কাৰণে ভিডিঅ' বনাবলৈ অলপমান প্ৰব্লেম হৈ যায়। আৰু এটা কথা, আপোনালোকে আগৰ ভিডিঅ' চাইছে যদি আপোনালোকে গম পায়ে যে মামাহঁতৰ ঘৰ মানে যোনখন গাঁৱত আছে, সেইখন গাঁও মোৰ হাজবেণ্ডৰ গাঁৱে হয়, মামাহঁতৰ দুঘৰ পাৰ হৈ মোৰ হাজবেণ্ডৰ ঘৰ। আৰু তাতে মানে সেই মানুহ দুনুহবিলাক চব একেখন সমাজৰে হয়, তো অলপমান এটা আফচোচ লাগে ভিডিঅ' চিডিঅ' বনাবলৈ, যিমানে যি নহওক, য'ত আগতে মই উৰণি লৈ পেলাই আছিলোঁ যিখন গাঁৱত, কাৰোবাক দেখিলে উৰণি লওঁ, তাক কম বেলেগ ধৰণৰ এটা হেৰি আছিলোঁ। তো সেইখন গাঁৱত পটককৈ ভিডিঅ' চিডিঅ' বনাই অলপ হেৰি কৰি থাকিবলৈ অলপমান বেয়া লাগে, তো সেইটোৱে আফচোচ ভাৱ এটা লাগে। তো সেইটো কাৰণে তেনেকৈ বনাব পৰা নাই, যিমান পাৰিছোঁ আপোনালোকক দেখাব ট্ৰাই কৰিছোঁ, সেইকাৰণে আপোনালোকে বেয়া চেয়া নাপাব। গতিকে এতিয়া আকৌ যাম আমি ছোৱালী আনিবলৈ, তো এতিয়া ওলাওঁগৈ চবেই, এজন এজনকৈ গা ধুইছে, কাৰণ বৰষুণ গোটেই মানে বোকা চোকা লাগি অৱস্থা নাই চবৰে। এতিয়া গোটেইসোপা এজন এজনকৈ ওলাম, তাৰপিছত আপোনালোকক দেখাম। এইফালে আমি ওলালোঁ দেই যাবলৈ, এতিয়া ছোৱালী আনিবলৈ, চাওঁ বৌ চাওঁ, এইফালে কংকনা, এইফালে বৌ ইছু চা, ইছু এইফালে চাওঁ, দেখা ধুনীয়া লাগিছে, চবকে ধুনীয়া লাগিছে। দেউতা থাকা, যদি দেউতা গৈছে জোৰোণত, এতিয়া আমি যাম ছোৱালী আনিব। এইটো নহয়, এইটো দেউতা বোলা, বলা দেহা, বহুত সময় ৰৈছে সি, মাথা চাথা সজোৱাই আছে গৈ, বলা বলা দেহা, ইছু বলা, আমি পুৰা ৰেডি দেই যাবলে, আগে দৰা গাড়ী যাব, ইছু ৰেডি, আমি আমাৰ গাড়ীতে যাম আৰু, বহুত মানুহ হ'ব, গাড়ী 16খন গাড়ী, ছোৱালী ঘৰে ভয় নাখালে হ'ল আৰু, এইফালে গাড়ীবিলাক, বিদায় ল'ব।
Oh my god, see you, see you, see you.